খুমটাই সমষ্টিৰ অন্তৰ্গত পতিয়া পথাৰ যুৱকসকলে একগোট হৈ বৃহস্পতিবাৰে গুটকা আৰু নিচাজাতীয় সামগ্ৰী বৰ্জন কৰিবলৈ আহ্বান জনায়। খুমটাই সমষ্টিৰ অন্তৰ্গত পতিয়া পথাৰৰ যুৱকসকল একগোট হৈ বুধবাৰে সন্ধিয়া বিভিন্ন নিচাজাতীয় গুটকা আদি সামগ্ৰীসমূহ দোকানৰ পৰা উলিয়াই ৰাজপথত জ্বলাই দিয়ে। অন্যহাতে যুৱকসকলে গাঁওখনত থকা প্ৰতিখন দোকানত এই নিচাজাতীয় দ্ৰব্যসমূহ বিক্ৰী নকৰিবলৈ নিষেধাজ্ঞা জাৰি কৰে। উল্লেখযোগ্য যে গাঁওখনৰ যুৱক অচ্যুত গগৈ 27 বছৰীয়া যুৱকজনে বুধবাৰে এনে মাদক দ্ৰব্য সেৱন কৰিয়েই মৃত্যুমুখত পৰিছিল। অন্যহাতে আন এজন যুৱক চিকিৎসাধীন হৈ আছে। এনে ক্ষেত্ৰত অঞ্চলটোৰ 1 নং পতিয়া পথাৰ, 2 নং পতিয়া পথাৰ আৰু দাবিডুবি এই 3খন গাঁৱৰ যুৱকসকল একগোট হৈ এই প্ৰশংসনীয় পদক্ষেপ হাতত লোৱা পৰিলক্ষিত হয়। যুৱকসকলে এইবাৰ নিচাজাতীয় দ্ৰব্যসমূহ বৰ্জন কৰিবলৈ আহ্বান জনোৱাৰ লগতে দোকানসমূহত বিক্ৰী কৰাৰ পৰা বিৰত থাকিবলৈ অনুৰোধ জনায়। খুবেই দুখজনক ঘটনা এটা ঘটি গ'ল আজি আমাৰ পুৱাতে। যোৱাকালি আমাৰ এই অঞ্চলৰ উদয়মান এজন যুৱক, আমাৰ লগতে সদায় আমি লগতে থকা এজন যুৱক, আমাৰ ভাতৃপ্ৰতিম এজন যুৱক আমাৰ মাজৰ পৰা চিৰদিনৰ কাৰণে হেৰাই গ'ল। কথা হ'ল কি, সেইটো কাৰণে তেওঁ হেৰাই গ'ল। এই যে গুটকা মাদক দ্ৰব্য কিছুমান সামগ্ৰী, সেই সামগ্ৰীবিধৰ পৰা কেনেধৰণে অপকাৰ হয় আমি আজি জ্বলন্ত প্ৰমাণ আমাৰ গাঁওখনতে আমি পালোঁ। সেই প্ৰমাণখিনি আমি পোৱাৰ পাছত, স্বচক্ষে দেখাৰ পাছত আমাৰ গাঁৱৰ সমূহ যুৱকবৃন্দ আজি তলে বলে ওলাই আহিলে, ৰাজপথলৈ আমাৰ পথলৈ ওলাই আহিলে, গাঁৱৰ পথলৈ ওলাই আহিলে। আৰু আমি এটা এটা জনজাগৰণ এটা সৃষ্টি কৰিব বিচাৰিছোঁ যে আমাৰ গাঁওসমূহৰ পৰা এই মাদকজাতীয় দ্ৰব্যবিলাক সম্পূৰ্ণৰূপে নিষিদ্ধ হ'ব লাগে। আমি এটা প্ৰচেষ্টা আমি হাতত লৈছোঁ আমাৰ যুৱক, আমাৰ গাঁৱৰ যুৱকবৃন্দই, যে আমাৰ গাঁওখনৰ প্ৰত্যেকখন দোকানৰ পৰা, প্ৰত্যেকজন যুৱকৰ পৰা এই মাদক দ্ৰব্যবিলাক আমি আঁতৰাবলৈ চেষ্টা কৰিছোঁ আৰু এটা প্ৰচেষ্টা হাতত লৈছোঁ। খুমটাইৰ পৰা পাৰ্থপ্ৰতিম গোহাঁই, ৰিপৰ্ট, অসম ভিউ। তিতাবৰ মহকুমাধিপতি কাৰ্যালয়ৰ নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি। কিন্তু কিয় এনে উত্তপ্ত পৰিস্থিতি সৃষ্টি হ'ল, চাওক এই প্ৰতিবেদনত। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনীৰ দিনাই তিতাবৰ মহকুমাধিপতি কাৰ্যালয়ৰ নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি। নিৰ্বাচনৰ দায়িত্বত থকা ৰিজাৰ্ভৰ প্ৰিজাইডিং পুলিং বিষয়া কৰ্মচাৰীক পৰ্যাপ্ত ধৰণৰ খাদ্য পানী তথা চিকিৎসাৰ ব্যৱস্থা নথকাৰ অভিযোগত কৰ্মচাৰীৰ দ্বাৰা কাৰ্যালয় ঘেৰাও। আমি আজি দুদিন ধৰি ইয়াত যি খুব হাৰাশাস্তি ভোগ কৰিবলগীয়া হৈছে, যে যিখিনি খানা দিছে অতি নিকৃষ্ট মানদণ্ডৰ খানা, আৰু ট্ৰেইনিঙতো মাত্ৰ সৰু ইমান ইমান ৰসগোল্লা এটা, ইমান কণিমান মানে হেৰি এটা, কচুৰি এটা দিয়ে, আৰু তাৰ পাছতো তেওঁলোকে কি কৰে, মানে আজি যোৱা বছৰো আমি পাইছোঁ 1/2 কেজিয়া চাউল। হা, গতিকে আমি জাতিটো, দেশখনৰ উন্নতি কৰিবলৈ হ'লে প্ৰত্যেকৰ কিছুমান একাউণ্টেবিলিটি থাকে, কিন্তু আমি ভাবিছোঁ ইয়াত কাৰোৰে কোনো একাউণ্টেবিলিটি নাই। আজি আমি ৰাতিপুৱাই আহিলোঁ, 4 বজাতে আহিলোঁ, কিন্তু এতিয়ালৈকে পানী এটোপ